অযোধ্যাত নির্মীয়মান শ্রীরাম মন্দিরৰ উদ্ঘাটন 22 জানুৱাৰীত সমগ্র অযোধ্যা নগরীকে দিয়া হৈছে নতুন রূপ যেন দ্বিতীয়বাৰৰ বাবে বনবাস সামৰি ঘৰলৈ উভতিছে প্ৰভু ৰামচন্দ্ৰ মায়াময় হৈছে সৰজুৰ পাৰৰ সন্ধিয়াৰ পৰিৱেশ সমগ্র বিশ্বৰ পৰা আৰম্ভ হৈছে ভক্তৰ আগমন এবছৰ পূৰ্বেই বুক হৈছিল হোটেল লজৰ কোঠা আলহীৰ বাবে ঘৰে ঘৰে দুৱাৰ খুলি আপ্যায়নৰ বাবে সাজু অযোধ্যাবাসী দেশৰ সৰ্ববৃহৎ নিউজ নেটৱৰ্কৰ 100 জন সাংবাদিক অযোধ্যা পবিত্ৰ ক্ষণৰ সাক্ষী হবলৈ সাজু হওক অযোধ্যাৰ প্ৰতিটো গৌৰৱময় ক্ষণ প্ৰতিটো বিৰল মুহূৰ্ত প্ৰতিটো পৌৰাণিক স্থানৰ পৰা লাইভ